ঠিক আছে, নেক্সট ভিডিওটো আৰম্ভ কৰিব লাগিছোঁ। নেক্সট এক্টিভিটিটো কি আছে, এক্টিভিটি 8, টু ক্ৰিয়েট এ স্পীডশ্বীট ইন এম এছ এক্সেল টু ফাইণ্ড দ্য মেক্সিমাম এণ্ড মিনিমাম অফ 10 নাম্বাৰ্ছ। 10টাৰ সংখ্যাৰ পৰা মেক্সিমাম আৰু মিনিমাম নাম্বাৰ উলিয়াব লাগে ইউজিং ফৰ্মুলা অৰ ফাংচন। ফৰ্মুলা নাইবা ফাংচন ইউজ কৰি 10টা সংখ্যাৰ ভিতৰৰ পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো উলিয়াব লাগে আৰু আটাইতকৈ সৰু সংখ্যাটো উলিয়াব লাগে। 10টা সংখ্যা আমি এক কলম, এক কলমৰ পৰা জে কলমলৈকে 10টা সংখ্যা অলৰেডি দিয়া হৈ আছে। নাম্বাৰ 1, নাম্বাৰ 2, নাম্বাৰ 3, এ টু চেলত আছে 22 আৰু জে টু চেলত আছে 78, টোটেল 10টা এ টুৰ পৰা জে টুলৈকে। এতিয়া আমি এইটো চেলত এভাৰেজ চৰি মেক্সিমাম নাম্বাৰটো লিখিম, ওপৰত লিখোঁ মেক্সিমাম, মেক্স নাম্বাৰ, দেন এইটো চেলত মিনিমাম নাম্বাৰটো লিখিম, মিন নাম্বাৰ। তেতিয়া এই ইয়াতে আমি মেক্সিমাম বুলি এটা ফাংচন আছে, মেক্সিমাম নাম্বাৰটো ইয়াতে পাতিব লাগিব। গতিকে আমি এই চেলটোত ক্লিক কৰি পেলাই এফেক্টছত ক্লিক কৰি দিওঁ, তাৰপিছত মেক্সত ক্লিক কৰোঁ। কৰোঁকে কৰি দিয়াৰ লগে লগে আমি এতিয়া চেল নাম্বাৰ্ছকেইটা দিব লাগিব, ৰেঞ্জ অফ চেল দিব লাগিব। ৰেঞ্জ অফ চেল মই যদি মাউচটো দি এইটোৰ পৰা এনেকৈ এই জেটোলৈকে, এ টুৰ পৰা জেটোলৈকে ছিলেকশ্যন কৰি দিওঁ, অট'মেটিকেলি ৰেঞ্জটো দেখালে এইটো এ টু টু কে টু নহয় চৰি এ টুৰ পৰা জে টুলৈকে এল টু হৈ যায়, চৰি লিখি দিছোঁ জে টু অ'কে 88, এটাতকৈ হায়েষ্ট লাৰ্জেষ্ট নাম্বাৰটো হৈছে 88। ইয়াত যদি আমি লাৰ্জেষ্ট নাম্বাৰ এটা ছাপ'জ চৰি এইটো 90 দি দিওঁ, ইয়াতে দেখুৱাব 92, 90 ইজ দ্য হায়েষ্ট, ঠিক আছে 90 ইজ দ্য হায়েষ্ট। ইয়াৰ পিছত আকৌ যদি মই চেঞ্জ কৰি দিওঁ এইটো চেলত 99 ইজ দ্য হায়েষ্ট, এতিয়া আহিব 99 ইজ দ্য হায়েষ্ট। নাম্বাৰ চেঞ্জ কৰাৰ লগে লগে গোটেইবিলাক ভেলুবিলাক চেঞ্জ হৈ যাব যিহেতু ফাংচন দিয়া আছে। দেন মেক্সিমাম যেনেকৈ ফাংচন, মিনিমামটো ঠিক তেনেকুৱা এটা ফাংচন আছে, মিন এফেক্টছ, এম আই এন মিন অ'কে। তাৰপিছত আমি ৰেঞ্জ অফ চেল দিব লাগিব, মিন ফাংচনটো দিয়াৰ পিছত ফাৰ্ষ্ট চেল এড্ৰেছ অফ দ্য নাম্বাৰ্ছ, এইটো হ'ল এ টু কলন লাষ্ট চেল এড্ৰেছ, লাষ্ট চেল জে টুত ক্লিক কৰি দিলোঁ আহি গ'ল এ টু কলন জে টু, অ'কে ক্লিক কৰি দিলে মিনিমাম 22 আছে, 22তকৈ সৰু নাই, আৰু 22তকৈ সৰু নাই। এইটো 88টো যদি মই এতিয়া 9 কৰি দিওঁ, গতিকে মিনিমাম নাম্বাৰ উইল বি 9। গতিকে এনেকুৱা ধৰণৰ ফাংচন, আৰু এটা ফাংচন আছে কাউণ্ট, কাউণ্ট ফাংচনটো আমি ইয়াতে লাষ্টত লিখিলোঁ কাউণ্ট কৰা, কাউণ্ট বা লাষ্টত নিলিখি মই এইখিনিটো লিখিব পাৰোঁ, নাম্বাৰ অফ নাম্বাৰ্ছ, কেইটা সংখ্যা আছে, এন ইউ এম বি নাম্বাৰ্ছ, এইটো চেলত যেনিবা লিখিব লাগে কেইটা সংখ্যা আছে, এ টুৰ পৰা জে টুলৈকে কেইটা সংখ্যা আছে, বা এইটো চেলত লিখিম, এটা হাইলাইট কৰি লওঁ, কাউণ্ট ফাংচনটো আছে, কাউণ্ট চি অ' ইউ এন টি কাউণ্ট উইদিন ব্ৰেকেট একেই চেম, এইটো চেলৰ এড্ৰেছ বৰলন, আকৌ জে টু এইটো চেলৰ এড্ৰেছ, ব্ৰেকেট ক্লোজ, এণ্টাৰ মাৰি দিলোঁ, 10টা সংখ্যা আছে, 10টা এ টুৰ পৰা জে টুলৈকে 10টা সংখ্যা আছে। যদি মই এই 45টো ডিলিট কৰি দিওঁ, যদি চৰি ডিলিট মাৰি দিলোঁ, তেতিয়া 9টা সংখ্যা হ'ল, এটা কমি গ'ল, এইটো ডিলিট কৰি দিওঁ 8টা সংখ্যা হ'ল, গতিকে এইটো কৰি দিওঁ 8টা সংখ্যা হ'ল। ইয়াত যদি এ বি লিখোঁ, এবচেণ্ট ছাপ'জ ষ্টুডেণ্টৰ মাৰ্কছ এণ্ট্ৰি কৰিছোঁ যেনিবা, এবচেণ্ট হ'লেও নাহে নাম্বাৰ,
অকল নিউমারিক ডাটা থাকিব লাগিব, তেতিয়া সি কাউন্ট কৰিব। এইকেইটা নাম্বাৰ দি দিলে আকৌ সি বাঢ়ি যায়, টোটেল 9টা। এইটো এইটো ষ্টুডেণ্টৰ নম্বৰ, এইটো ছাপোজ এইটো ছাবজেক্টত এবচেণ্ট আছিলে, এই কাউণ্ট কৰোঁতে সি এইটো 9টা ষ্টুডেণ্টে মাৰ্কছ দেখুৱাব ইয়াত। এইকেইটা যদি মাৰ্কছ হয়, ষ্টুডেণ্টৰ নম্বৰ হয়, তেতিয়াহ'লে ই দেখুৱাব 9টা। 10টা নাম্বাৰ এড কৰি 10টা নাম্বাৰৰ ঠাইত 9টাহে দেখুৱাব, কাউণ্ট কৰি পেলাই কি পাইছে। গতিকে আৰু এটা ফাংচন আছে কণ্ডিশ্যনেল কাউণ্ট, কাউণ্ট কৰে কিন্তু এটা কণ্ডিশ্যনৰ ওপৰত বেছ কৰিহে কৰে। এইটো ফাংচনটোৰ নাম হ'ল কাউণ্ট, নাম্বাৰ অফ নাম্বাৰ্ছ, মানে কাউণ্ট ফাংচন, জি অ' ইউ এন, কাউণ্ট ফাংচনটো অলৰেডি কৰিলোঁ আমি। এতিয়া আমি কণ্ডিশ্যনেল কাউণ্ট এটা আহিম, কণ্ডিশ্যনেল কাউণ্ট, কাউণ্ট মানে সেই কেতিয়াবা এটা কণ্ডিশ্যনৰ ওপৰত বেছ কৰিহে কাউণ্টিং কৰে, এনেই নকৰে। নাম্বাৰ অফ ছাপ'জ এইকেইটা 10টা ষ্টুডেণ্টৰ যদি কোনোবা এটা ছাবজেক্টত পোৱা সংখ্যা নম্বৰ হয়, ষ্টুডেণ্টৰ যদি কোনোবা এটা ছাবজেক্টত পোৱা নাম্বাৰ হয়, 10জন ষ্টুডেণ্ট আছে মেথছত, ছাপ'জ ফাৰ্ষ্ট ষ্টুডেণ্টে পালে ফাৰ্ষ্ট এছ টি ডি ষ্টুডেণ্ট পালে এইটো নাম্বাৰ, তাৰপিছত ছেকেণ্ডজনে পালে এইটো নাম্বাৰ, তেনেকৈ 10টা 9 নম্বৰ ষ্টুডেণ্টে পালে 99। এতিয়া কথা হ'ল কণ্ডিশ্যন এটা দিব লাগিব, কিমানজন ষ্টুডেণ্টে পাছ কৰিলে, পাছড ষ্টুডেণ্ট বা 30তকৈ বেছি পালে মেথছত, কিমানজন ষ্টুডেণ্টে মেথছত 30তকৈ বেছি নম্বৰ পালে, পাষ্ট ষ্টুডেণ্টছ, সেইটো কৰিব লাগিব আমি। কাউণ্ট ইফ বুলি এটা ফাংচন আছে, চি অ' ইউ এন টি, কাউণ্ট ইফ, কাউণ্ট ইফ ফাংচনটো আমি ব্যৱহাৰ কৰিব লাগিব। ইজ ইকুৱেল টু চাইন দিলোঁ, কাউণ্ট কাউণ্ট ইফ উইদিন ব্ৰেকেটছ ৰেঞ্জ অফ চেল, এইখিনিৰ পৰা এইটোলৈকে ৰেঞ্জ অফ চেল দি দিলোঁ, কমা দিব লাগিব, ক্ৰাইটেৰিয়া, দেন কমা, এইটো দি দিলোঁ, তাৰপিছত কমা, কমা, তাৰপিছত ক্ৰাইটেৰিয়া, ক্ৰাইটেৰিয়াটো হ'ল কি, গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 30, যেনিবা সেইটো হ'ল ক্ৰাইটেৰিয়া, 30 নাইবা 30তকৈ বেছি পোৱা, এইটো এটা এনেকৈ ইনভাৰ্টেড কোটৰ ভিতৰত দিব লাগিব ক্ৰাইটেৰিয়াটো। বাছ হ'ল 6 জনে ষ্টুডেণ্টে পাছ কৰিছে, 6 আহিছে। এইটো হ'ল কাউণ্ট ফাংচন, আৰু এইটো হ'ল কণ্ডিশ্যনেল কাউণ্ট, কণ্ডিশ্যনেল কাউণ্ট ফাৰ্ষ্ট ছাবজেক্ট নাম্বাৰ অফ, এইটো হ'ল যদি ষ্টুডেণ্ট হয় নাম্বাৰ অফ নাম্বাৰ্ছ নহয়, নাম্বাৰ অফ এছ টি ইউ ডি এন টি এছ ষ্টুডেণ্টছ হ'ব, নাম্বাৰ অফ ষ্টুডেণ্টছ 9 আৰু নাম্বাৰ অফ পাষ্ট ষ্টুডেণ্ট 6। যদি আমি এতিয়া এইটো এবচেণ্ট, এবচেণ্টেই হৈ গ'ল কি, পাষ্টটো নহয়, এইটো যদি আমি 45 কৰি দিলোঁ, ফেইল কৰি আছিলে, এতিয়া ইয়াতে পাষ্ট ষ্টুডেণ্টটো, পাষ্ট ষ্টুডেণ্ট 6টো বাঢ়ি যাবগৈ, 7 হৈ যাবগৈ, 7। এইটো এবচেণ্টটো যদি প্ৰেজেণ্ট কৰি দিওঁ 54, তেতিয়া এইটো 10 হৈ গ'লগৈ, এইটো 8 হৈ গ'লগৈ, এই 9টো পাছ কৰাই দিওঁচোন, এইটো 9টা পাছ হ'ল, এটা ফেইল, কোনটো ফেইল হৈ আছে, এইটো 23 পোৱাটো ফেইল হৈ আছে। গতিকে এইকেইটা ফাংচন সকলোৱে নিজৰ নিজৰ কম্পিউটাৰত প্ৰেক্টিছ কৰিব, আজি ইমানখিনি এতিয়া এৰিলোঁ আৰু।